শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আহক আমি আজি জানি লওঁ জুম এপৰ জৰিয়তে কেনেকৈ ক্লাছ ট্ৰেনজেকশ্যন কৰিব পৰা যায়। এইপিনে স্ক্ৰীণলৈ লক্ষ্য কৰক, আমাৰ ইয়াত কি কি আছে। নিউ আছে, নিউ মিটিং, জইন, শ্বেডিউল, শ্বেয়াৰ স্ক্ৰীন। মই ইতিমধ্যে আজি ক্লাছ ট্ৰেনজেকশ্যন কৰিম বুলি 2 বজাত ক্লাছ ট্ৰেনজেকশ্যন কৰিম, সেয়েহে মই শ্বেডিউল কৰি থৈছোঁ। এয়া চাব, এয়া মই মিটিঙত মাৰিছোঁ, এই যে তলত এইটো অপশ্যনত মাৰিছোঁ। মোৰ শ্বেডিউলটো এতিয়া ডিছপ্লেত শ্ব কৰিছে। ইয়াত মই ষ্টাৰ্ট কৰাৰ লগে লগে মোৰ মিটিং ষ্টাৰ্ট হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলে জইন কৰিব পাৰিব। এয়া প্ৰিপেয়াৰ কানেক্টিং হৈ আছে, মোৰ মিটিং ষ্টাৰ্ট হ'বলৈ গৈ আছে। এয়া ষ্টাৰ্ট হ'ল। এতিয়া চাব ছাত্ৰ ছাত্ৰীসকলে এইটো এইপিনে ওপৰত দিয়া পাছৱৰ্ড, মিটিং আইডি আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি তেওঁলোকে জইন কৰিব। জইন কৰাৰ পিছত কি কৰিম, আমি তেওঁলোকৰ লগত কিছুমান বস্তু শ্বেয়াৰৰ জৰিয়তে, ইয়াত শ্বেয়াৰ অপশ্যনত আপোনালোকে ক্লিক কৰি দিব, ফটো শ্বেয়াৰ কৰিব পাৰিব, ডকুমেণ্ট বক্স, ড্ৰপ বক্স, গুগল ড্ৰাইভ, মাইক্ৰ'চফ্ট ওৱান ড্ৰাইভ, এনেকৈ কি গৈ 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 আপোনালোকে স্ক্ৰীণ শ্বেয়াৰ কৰিব পাৰিব আৰু শ্বেয়াৰ হোৱাইট বোৰ্ড শ্বেয়াৰ কৰিব পাৰিব। তো মই প্ৰথমত ফটোকে শ্বেয়াৰ কৰোঁ। শ্বেয়াৰ কৰি তেওঁলোকৰ লগত মই যদি কি যিকোনো এটা বস্তু ফটো কৰি ৰাখিছোঁ মোবাইলত, বা তেওঁলোকে যদি মোক হোৱাটছআপত ফটো কৰি পঠাই দিছে, সেইবোৰো তেওঁলোকৰ লগত মই আলোচনা কৰিব পাৰোঁ। আহকচোন কেনেকৈ আলোচনা কৰোঁ চাই লওঁ। এয়া মই ফটোজ এইটো মই তেওঁলোকক বুজাবলৈ ট্ৰাই কৰিম। এইটো মই শ্বেয়াৰ কৰাৰ লগে লগে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে পাছৱৰ্ড আৰু ইউজাৰ আইডি আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি মোৰ লগত অংশগ্ৰহণ কৰিছে, জইন কৰিছে, তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ মোবাইলত এই ফটোটো দেখিবলৈ সক্ষম হৈছে। এতিয়া মই তেওঁলোকক প্ৰশ্ন কৰিম। কুৱেশ্যন, এভৰি ওৱান হেজ কাম লেট টুডে। অপশ্যন আছে হেজ নট দে, হেভ নট দে, ডিড নট দে, ডণ্ট দে। এতিয়া তেওঁলোকে এই পেন, এই কলমটো ব্যৱহাৰ কৰি তেওঁলোকে কি কৰিব পাৰিব, ইয়াত শুদ্ধ উত্তৰটো তেওঁলোকে অপজিট ফালৰ পৰা, তেওঁলোকে নিজ নিজ স্থানৰ পৰা সঁহাৰি দিব পাৰিব। আৰু লগে লগে আপুনি শিক্ষক হিচাপে সেইটো ইভালুৱেশ্যন কৰি দিব পাৰিব, হৈছেনে নাই, হ'লে ৰাইট দিম আৰু নহ'লে ক্ৰছ দিম। এনেকুৱাকৈ আমি ফটোৰ শ্বেয়াৰৰ জৰিয়তে তেওঁলোকৰ লগত এই জুম এপৰ জৰিয়তে ক্লাছ ট্ৰেনজেকশ্যন কৰিব পাৰোঁ। নেক্সট, এনেকুৱা এইবিলাক ইৰেজাৰ আছে, ক্লিয়াৰ আছে, এইবিলাক আমি ব্যৱহাৰ কৰি বিভিন্ন আমি কি লিখা মেলা কৰিব পাৰোঁ। এইবাৰ মই বেক হৈ যাম, ষ্টপ শ্বেয়াৰ মাৰিম। ষ্টপ শ্বেয়াৰ মাৰাৰ লগে লগে চাব এইবাৰ মই কি শ্বেয়াৰ কৰিম, ডকুমেণ্ট শ্বেয়াৰ কৰিম। ডকুমেণ্টৰ জৰিয়তে মই তেওঁলোকক বুজাবলৈ ট্ৰাই কৰিম। আজি মই ইতিমধ্যে ক্লাছ দিয়াৰ বাবে কিছুমান বস্তু PDF কৰি ৰাখিছোঁ। এয়া PDF শ্বেয়াৰ কৰি আছোঁ। শ্বেয়াৰ হৈ গ'ল। এইটো চাওক, ভাৰ্ব প্লিজ, তেওঁলোকক যিহেতু মই টেন্স শিকাই আছোঁ, আজি পাষ্ট ইনডেফিনিট টেন্সৰ বিষয়ে তেওঁলোকক সৈতে আলোচনা কৰিম। দেখা যায় যে কিছু কিছু ছাত্ৰ ছাত্ৰীৰ ভাৰ্ব প্লিজ এতিয়াও মুখস্থ কৰা নাই। এয়া ভাৰ্ব প্লিষ্টৰ গুৰুত্ব সম্পৰ্কে বুজাবলৈ মই এই লিষ্টটো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু তেওঁলোকক মই বুজাই দিবলৈ ট্ৰাই কৰিম। এয়া প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু পাষ্ট পাৰ্ফেক্ট টেন্সত এই ভাৰ্বটো প্ৰথমটো প্ৰেজেণ্ট টেন্সত ব্যৱহাৰ কৰা হয়নে, এইটো পাষ্ট টেন্সত, এইটো পাৰ্ফেক্ট টেন্সত ব্যৱহাৰ কৰা হয়। এতিয়া চাবা এইটো কি, প্ৰেজেণ্টক আমি কি প্ৰেজেণ্ট ফৰ্ম বুলি ক'ম, পাষ্ট ফৰ্ম আৰু পাষ্ট পাৰ্টিচিপল ফৰ্ম বুলি ক'ম, PP ফৰ্ম বুলি ক'ম। আৰু এইটোক আমি শ্বৰ্টকাটক V1, ভাৰ্ব 1, ভাৰ্ব 2 আৰু ভাৰ্ব 3 বুলিও জানোঁ। তেওঁলোকক আমি এনেকৈ বুজাই দিম আৰু ইয়াৰ ব্যৱহাৰ, গুৰুত্ব, ক'ত কোনটো ব্যৱহাৰ হয় সেই বিষয়ে মই এইটোৰ জৰিয়তে বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিম। সেয়েহে মই এই PDFটো ৰেডি কৰি ৰাখিছোঁ। তো মই জাষ্ট আজি যিহেতু মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে কেনেকৈ আমি ক্লাছ ট্ৰেনজেকশ্যন কৰিম সেই বিষয়ে আলোচনা কৰি আছোঁ, তো মই বিতংভাৱে ক্লাছৰ কথা আলোচনা নকৰোঁ। মই জাষ্ট আপোনালোকক টেকনিকটো শিকাই দিম। ইয়াতে চাব, ইয়াতে মই ক্লিয়াৰ কৰি দিছোঁ, এইটো ক্লিয়াৰ কৰি দিছোঁ। ইয়াত আকৌ মই কলমত ক্লিক কৰি দিছোঁ, দিয়াৰ লগে লগে PDF মুভিং ষ্টাৰ্ট হ'ব। আপুনি এনেকৈ দেখুৱাই দিব পাৰিব, এনেকৈ লাষ্ট পেজলৈ যাই থাকিব পাৰিব। ইয়াৰ মোৰ লাষ্ট পেজ, এনেকৈ মই জুম আউট কৰিব পাৰোঁ, এনেকৈ জুম আউট কৰিব পাৰোঁ। যদি মই এনেকুৱাকৈ হয়নে, এই চোৱা কষ্টটো, কষ্টৰ এইটো প্ৰেজেণ্ট ৰূপ, কষ্ট প্ৰেজেণ্ট ৰূপ। নেক্সট কি আছে, এনেকুৱাকৈ কষ্ট, পাষ্ট ৰূপৰ কষ্ট আৰু পাষ্ট পাৰ্টিচিপল বা ভিত্ৰীয় কষ্ট, আমি এনেকুৱাকৈ তেওঁলোকক
বুজাই দিব পাৰোঁ। আমি এনেকৈ জুম আউট কৰি দিব পাৰোঁ, তেওঁলোকে ধুনীয়াকৈ স্ক্ৰীনত দেখাব পাৰে পেনৰ পৰা। আৰু পেনৰ জৰিয়তে আমি কি বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট বস্তুবিলাক আমি তেওঁলোকক আণ্ডাৰলাইন কৰি দিব পাৰোঁ, এনেকুৱাকৈ আমি আণ্ডাৰলাইন কৰি দিব পাৰোঁ। আৰু এইবিলাক কালাৰো চেঞ্জ কৰিব পৰা যায়, চাব এইটো কালাৰ চেঞ্জ কৰিছোঁ এনেকুৱাকৈ, ইয়াতে বেলেগ কালাৰ দিছোঁ, হয়নে? এনেকুৱাকৈ আপুনি বিভিন্ন কালাৰ ছিলেকশ্যন কৰি তেওঁলোকক বুজাবলৈ সক্ষম হ'ব। তো মই কি কৰিলোঁ, এবাৰ PDF শ্বেয়াৰ কৰাৰ শ্বেয়াৰৰ জৰিয়তে কেনেকৈ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে বুজাব পৰা যায় সেই বিষয়ে আলোচনা কৰিলোঁ। এইবাৰ মই কি কৰিম, এইটো শ্বেয়াৰ ষ্টপ কৰি দিলোঁ। মই এইবাৰ কি কৰিম, আপুনি হোৱাইট বোৰ্ড শ্বেয়াৰ কৰিম। হোৱাইট বোৰ্ডৰ জৰিয়তে, হোৱাইট বোৰ্ডটো খুব ইণ্টাৰেষ্টিং হয়, সেইটো চাব। মই কি কৰিছোঁ, তেওঁলোকৰ সৈতে যোগ কৰা, ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ মোবাইল স্ক্ৰীণত চাবলৈ সক্ষম হৈছে যিসকলে জইন কৰিছে। এতিয়া এইটো চাব, এইটো মই ৰাবাৰ লৈছোঁ, মুচি দিছোঁ। মই কি কৰিম, বেলেগ কালাৰৰ পেন ল'লোঁ। এতিয়া তেওঁলোকক যদি কওঁ যে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইটোৰ এনচাৰ কৰি দিয়া, লগে লগে তেওঁলোকেও এনেকুৱাকৈ এইটো ইয়াত ক্লিক কৰিব, কৰাৰ লগে লগে এইবিলাক অপশ্যন আহি যাব। হাঁ, তেওঁলোকে এনচাৰ বিভিন্ন ৰঙৰ পেনেৰে বিভিন্নজনে তেওঁলোকে এনচাৰ এনেকুৱাকৈ দি থাকিব পাৰিব, হয়নে? এনেকুৱাকৈ দিব পাৰিব। আপুনি টিচাৰ হিচাপে ৰেড পেন ইউজ কৰি আপুনি ইভালুৱেশ্যন কৰি দিব পাৰে, হৈছে নে নাই, হ'লে ৰাইট, নহ'লে আপুনি কি দিব পাৰে, ক্ৰছ দিব পাৰে, যিটো হয় সেইটোতো হৈছে। গতিকে এনেকৈ আমি গণিত বা অন্য অন্য ইম্পৰ্টেণ্ট এক্টিভিটিবোৰ এইটোৰ জৰিয়তে তেওঁলোকক প্ৰত্যক্ষভাৱে আমি অংশগ্ৰহণ কৰাব পাৰোঁ। নেক্সট চাব, মই এইটো ক্লিয়াৰ কৰি দিছোঁ, এইটো চাওক। ইয়াত ইয়াত কৰি ইয়াত ক্লিয়াৰ অল ড্ৰয়িং মাৰি দিলে চব গুচি যাব, চাব। মই ইয়াত মাৰি দিছোঁ, চব ক্লিয়াৰ হৈ গ'ল। তো এইবাৰ মই কি কৰিম, ইয়াতে বেক হৈ যাম, এইপিনে চাব। এইবাৰ এইটো ষ্টপ কৰি দিম। ষ্টপ কৰাৰ পিছত এইবাৰ কি কৰিম চাব, এইবাৰ মই স্ক্ৰীণ শ্বেয়াৰ কৰিম। ইয়াতে মোবাইল স্ক্ৰীণ আছে, ইয়াতে ইয়াত ক্লিক কৰাৰ লগে লগে মোবাইলত আমি যিবোৰ কাম, ইয়াতে আপুনি টিচাৰ হিচাপে যিবোৰ কাম কৰিব, ছাত্ৰ ছাত্ৰীসকলে আপোনাৰ আপুনি কৰা মোবাইলেৰে কৰা প্ৰত্যেকটো কামেই তেওঁলোকে প্ৰত্যক্ষভাৱে চাবলৈ সক্ষম হ'ব। তো আমি কি কৰিব পাৰোঁ, এইবাৰ আহকচোন স্ক্ৰীণ শ্বেয়াৰ কৰি দিওঁ। এনেকুৱাকৈ স্ক্ৰীণ শ্বেয়াৰ কৰি দিম, আমি এলাও মাৰি দিম, এলাও মাৰি দিম। এলাও মৰাৰ লগে লগে কি হ'ব, আপোনাৰ মোবাইলৰ স্ক্ৰীণটো ছাত্ৰ ছাত্ৰীসকলৰ মোবাইলত শ্বেয়াৰ হৈ যাব। আপুনি যি এক্টিভিটি কৰে, ইতিমধ্যে ধৰি লওক ইয়াতে মই কি কৰিছোঁ, ছাত্ৰ ছাত্ৰীসকলক আগতীয়াকৈ কিছুমান এক্টিভিটি তেওঁলোকে কৰিছে, সেই এক্টিভিটিবোৰ তেওঁলোকৰ লগত আলোচনা কৰিম। হোমৱৰ্ক দিছিলোঁ, সেই হোমৱৰ্কবোৰ চেক কৰি থৈছোঁ ইতিমধ্যে, ক'ত ভুল হৈছে, ক'ত শুদ্ধ হৈছে, কিয় ভুল হৈছে, এইবিলাক আমি কি এনেকুৱাকৈ আমি আলোচনা কৰিব পাৰোঁ, এনেকুৱাকৈ আলোচনা কৰিব পাৰোঁ। নেক্সট এজন ছাত্ৰই আমাক কি কৰিছে চাব, এনেকুৱাকৈ আমি আলোচনা কৰিব পাৰোঁ। আমি ডাইৰেক্ট গুগলত যাব পাৰোঁ, এনেকুৱাকৈ আমি যদি গুগলত কিবা নাজানা বস্তু, ইয়াতে চাব লংগেষ্ট, লংগেষ্ট ৰিভাৰ্ছ ইন দ্য ৱৰ্ল্ড, এনেকৈ নীল ৰিভাৰ তেওঁলোকক আমি চাৰ্চ কৰা শিকাই দিব পাৰোঁ। এইটো চাইছে, এনেকুৱাকৈ তেওঁলোকেও সেইটো কি কৰিব, শিকি ল'ব পাৰিব, হয়নে? এতিয়া লিখি ল'ব পাৰিব। তো আমি বেগ হৈ গৈছোঁ চাব। এইবাৰ মই ক'ত গৈছোঁ, মোৰ জুম মিটিঙলৈ আকৌ ঘূৰি যাওঁ। ইয়াত আমি হোমৱৰ্কবোৰ বিভিন্ন ধৰণে শ্বেয়াৰ কৰিব পাৰোঁ, চাব। তেওঁলোকৰ লগত আমি আলোচনা কৰিব পাৰোঁ, এনেকুৱাকৈ বিভিন্ন বস্তু স্ক্ৰীণশ্বট তেওঁলোকে চোৱা, যিবিলাক কাম কৰিছে হৈছে নে নাই, এনেকুৱাকৈ আমি তেওঁলোকক আকৌ দেখুৱাই দিব পাৰোঁ যে ইয়াত ভুল হৈছে, এইবিলাক সব শুদ্ধ হৈছে, এইবোৰ সকলোখিনি শুদ্ধ হৈছে, গতিকে ৰাইট দিয়া গৈছে, হয়নে? আকৌ আমি কি কৰিব পাৰোঁ, এনেকৈ কৈ চব বস্তু তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ। আশা কৰিছোঁ আপোনালোকে জুম এপৰ জৰিয়তে ক্লাছ ট্ৰেনজেকশ্যন ছিষ্টেমটো বুজি পাইছে, আৰু যিসকলে বুজি পোৱা নাই তেওঁলোকে মোৰ হোৱাটছএপ নম্বৰত
মই এটা হোৱাটছএপ নম্বৰ লিখি দিছোঁ, আপোনালোকে যোগাযোগ কৰিলে মই বিতংভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। এইটো 8822039885। তো ধন্যবাদ, আজিলৈ এৰিছোঁ।